দুদিন ধৰি সন্ধানহীন হৈ আছে কলিয়াবৰ্ণ পূবঠৰিয়া গাঁৱৰ শ্ৰী ত্ৰংকেশ্বৰ বৰাৰ পুনাতি তথা এগৰাকী 14 বছৰীয়া ছাত্ৰী। 21 ছেপ্টেম্বৰৰ নিশা 9 মান বজাৰ পৰা ঘৰৰ পৰাই নিৰুদ্দেশ হয় অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী। চুলুং আৰক্ষী চকীত পৰিয়ালে এই সম্পৰ্কত এজাহাৰ দাখিল কৰিছে যদিও এই পৰ্যন্ত সন্ধান নাই নিৰুদ্দিষ্ট চুমি বৰা নামৰ কিশোৰীগৰাকীৰ। কোনো লোকে চুমিৰ সন্ধান পালে স্থানীয় আৰক্ষীক অথবা 7099458579 নহলে 6901114159 এই নম্বৰত খবৰ দিবৰ বাবে পৰিয়ালৰ লোকে অনুৰোধ জনাইছে। ৰিজা 21 তাৰিখ ৰাতি 9টা বজাত তেওঁ নিৰুদ্দেশ হৈছে। নিৰুদ্দেশ হোৱাৰ পিছত আমি এতিয়া ক'তো বিচাৰ অনুসন্ধান পোৱা নাই। যদি কোনো আমি থানাটো দিছোঁ, থানাই অনুসন্ধান কৰি আছে। থানাই অনুসন্ধান কৰাৰ পিছত তেওঁক মানে কোনো অনুসন্ধান আমি পোৱা নাইকা। যদি কোনো সদাশয় ব্যক্তিয়ে লগ পায় বা দেখে আমাক এইটো নম্বৰ যোগাযোগ যেন কৰি দিয়ে আপোনালোকে। শ্ৰী চুমি বৰা ক্লাছ 8ত। সন্দেহটোতে আমি কাক এটা কৰিম? কাকো আমি দেখাও নাই আৰু কোনো কাৰো লগত আমি দেখাও নাই, সন্দেহ কৰিবলগীয়া আমাৰ নাই। প্লাজো পেণ্ট এটা আছে ক'লা, ওপৰত বগা আৰু সেউজীয়া ৰঙৰ স্পৰ্টিং এটা। এতিয়া আমি ছোৱালীজনী মানে অনুসন্ধান, যদি কোনোবাই যদি অনুসন্ধান পায় বা আছে বুলি আমাক মানে আমি ফোন নম্বৰ দিছোঁ, এই ফোন নম্বৰত আমাক যোগাযোগ কৰি মানে যোগাযোগ কৰি দিয়া আমি ৰিকুৱেষ্ট কৰিছোঁ আৰু। একদম সৰু ছোৱালী, তাৰ বাপেকো নাই মাকো নাই। ভাত খাই পেলাই আমাৰ আলহী আহিছিলে, আলহী আহোঁতে তাই আঁঠুৱা তৰি আছিলে, মই কাঁহীটি ধুই ওলাই আহোঁ মানে ছোৱালীজনী পটককৈ নাই নাই বিচাৰি বিচাৰি নাপাই পেলাই আমি থানালৈ গ'লোঁ। থানাত গৈ পেলাই হেৰি দিলোঁগৈ, কেছটো দিলোঁগৈ, জাননী দিছোঁ। যেদিন কোনোবাই ছোৱালীজনী পায় তেতিয়াহ'লে আমালৈ ফোন কৰি দিয়ে যেন।